নমস্কাৰ বন্ধুসকল মই হিৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম iQOO3 বিষয়ে বন্ধুসকল iQOO ভিভোৰ এটা সাব ব্ৰ্যান্ড হয় প্ৰথম স্মাৰ্টফোন ইণ্ডিয়াত লঞ্চ কৰিব গৈ আছে iQOO3 নামেৰে বন্ধুসকল iQOO3 5G আৰু 4G দুটা কানেক্টিভিটি অপচনৰ সৈতে अवेलेबल হয় আৰু আজিৰ এই ভিডিঅ'টোত আমি এই iQOO3 ৰ বিষয়ে কথা পাতিম ইয়াৰ স্পেচিফিকেশনৰ বিষয়ে কথা পাতিম ইয়াৰ প্ৰাইজৰ বিষয়ে কথা পাতিম আৰু কথা পাতিম যে এই স্মাৰ্টফোনটো ইমান প্ৰাইজত কিনাটো এটা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল iQOO3 যদি চোৱা হয় ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন হয় কোৱাড কেমেৰা সেটআপৰ সৈতে ধুনীয়া ধৰণৰ ৰিয়াৰ এখন হয় গ্লাছ হয় এটো আৰু এই গ্লাছখনৰ কৰ্নিং গৰিলা গ্লাছ 6 ৰে প্ৰটেক্ট কৰা হৈছে হসাকৈ ৰিয়াৰটো বহুতেই ধুনীয়া ধৰণৰ হয় যদি কথা কও ফ্ৰন্টৰ ডাঙৰ ডিসপ্লে হইতে পাঞ্চ হোল ডিসপ্লে হইতে ধুনীয়া ধৰণৰ ডাঙৰ এখন ডিসপ্লে হয় চিনো বহুত সৰু বেজেলছো বহুত সৰু 6.44 ইঞ্চৰ ফুল এইচডি প্লাস ডিসপ্লে হয় যত আপোনালোকে 1080 by 2400 পিক্সেলৰ ৰিজল্যুশন পাব সুপাৰ এমোলেড ডিসপ্লে হয় আৰু এই ডিসপ্লেখনত স্কট সেন্সেশন ইউপি প্ৰটেকশন দিয়া হৈছে ইন্টাৰনেলছ যদি কথা কও এন্ড্ৰইড 10 পাব iQOO নিজৰ ইউআইৰ লেয়াৰিংৰ সৈতে প্ৰসেসৰ যদি কথা কও স্ন্যাপড্ৰাগন 865 পাব ধুনীয়া ধৰণৰ প্ৰসেসৰ হয় গেমিং পাৰফৰম্যান্স বহুতেই ধুনীয়া ধৰণৰ পাব লগতে ফোনটোত আছে মনস্টাৰ মোড আৰু আছে 4D ভাইব্ৰেশন লগতে স্পেশাল কি গেমিংৰ কাৰণে বহুতে ধুনীয়া ধৰণৰ পাৰফৰম্যান্স আৰু বহুতে ভাল মজা আপুনি পাব এই স্মাৰ্টফোনটোত গেম খেলি পেলাই যদি কথা কও RAM আৰু ROMৰ 4G ভেৰিয়েন্ট টু 4G যেটো ভেৰিয়েন্ট তাত 8GB RAM পাব আৰু 128 লগতে 256GB ROMৰ মানে ষ্টৰেজৰ অপচন পাব আৰু যেটো টপ 5G ভেৰিয়েন্ট হেতুত 12GB RAM দিয়া হৈছে আৰু 256GB ষ্টৰেজ দিয়া হৈছে যদি কথা কও ইয়াৰ কেমেৰাৰ তো কোৱাড কেমেৰা সেটআপত 48 মেগাপিক্সেলৰ প্ৰাইমাৰী কেমেৰা পাব Sony IMX 582 সেন্সৰ হয় এটো aperture f1.79 ৰ হৈতে 16 মেগাপিক্সেলৰ টেলিফটো পাব aperture f2.46 ৰ হৈতে 20x জুম ডিজিটেল জুম পাব এই টেলিফটো লেন্স খনত 13 মেগাপিক্সেলৰ ওয়াইড এংগল পাব aperture 2.2 হৈতে যত আপোনালোকে 120 ডিগ্ৰী ফিল্ড ভিউ পাব 2 মেগাপিক্সেলৰ পোৰ্ট্ৰেইট সেন্সৰ পাব aperture 2.4 হৈতে সেলফি যদি কথা কও 16 মেগাপিক্সেলৰ সেলফি কেমেৰা পাব aperture f2.4 পাব হৈতে আৰু সেলফিটো আপুনি 4K ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব ব্যাটাৰী যদি কথা কও 4440 মানে 4440 mAh ৰ ব্যাটাৰী পাব 55 ওয়াটৰ ফাষ্ট চাৰ্জিংৰ হৈতে মানে যদি হিসাব কৰি উলা হয় 15 মিনিটত আপোনাৰ ফোনটো 50% চাৰ্জ হৈ যাব কানেক্টিভিটি অপচনত আপোনালোকে 5G 4G Bluetooth 5.1 USB type C GPS 3.5mm জ্যাকো নিচিনা কানেক্টিভিটি অপচন হ'ব দেখিবলৈ পাব সকলো ধৰণৰ সেন্সৰ লগতে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰো আপোনালোকে দেখিবলৈ পাব ইতিয়া যদি কথা কোৱা হয় এই স্মাৰ্টফোনটোৰ দামৰ তেনেহলে 4G ভেৰিয়েন্ট দুটা 8GB 128GB ভেৰিয়েন্টৰ দাম ৰখা হৈছে 36990 মানে 37000 টকা 10 টকা এটা কম 8GB 256GB ভেৰিয়েন্টৰ দাম ৰখা হৈছে 39990 মানে 40000 টকা 10 টকা এটা কম 5G ভেৰিয়েন্ট যেটোত আপোনালোকে 12GB RAM পাব আৰু 256GB ষ্টৰেজ পাব হেতু দাম ৰখা হৈছে 44990 মানে 45000 টকা 10 টকা এটা কম 4 মাৰ্চৰ দিনাখন ফ্লিপকাৰ্ট আৰু iQOO নিজৰ ৱেবছাইটৰ পৰা আপোনালোকে 12 বজাত এই স্মাৰ্টফোনটো কিনিব পাৰিব এতিয়া যদি আমি কথা কও এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহব বন্ধুসকল iQOO3 5G ভেৰিয়েন্ট আৰু 4G ভেৰিয়েন্ট যদি আপুনি ভাবিছে যে মই ফিউচাৰ ৰেডি হৈ থাকো 5G ইণ্ডিয়াত লঞ্চ হ'বলৈ বহুত দিন আছে তথাপিও যদি আপুনি 5G ৰেডি হৈ থাকিম বুলি ভাবিছে তেনেহলে আপুনি 5G ফোনটো কিনিব পাৰে আৰু লগতে যদি আপুনি বাহিৰত বেছি ট্ৰেভেল কৰি থাকে এনেকুৱা কান্ট্ৰীত বেছি ট্ৰেভেল কৰে যত 5G ষ্টাৰ্ট হৈ গৈছে যত 5G চলি আছে তেনেহলে iQOO3 5G ভেৰিয়েন্টটো আপুনি ল'ব পাৰে বাট মোৰ মতে iQOO3 ৰ 4G ভেৰিয়েন্টটো বহুতেই ধুনীয়া ধৰণৰ হ'ব স্পেচিফিকেশন সমূহৰ কথাই ক'ব নালাগে স্পেচিফিকেশন সমূহ টপ স্পেচিফিকেশন হয় ফ্ল্যাগশিপ মডেল হয় যেহেতু ধুনীয়া ধৰণৰ স্পেচিফিকেশন হ'বই iQOO3 4G ভেৰিয়েন্টটো মোৰ মতে যদি আপুনি ইণ্ডিয়াতে থাকে তেনেহলে 4G ভেৰিয়েন্ট কেটা 37000 টকা আৰু 40000 টকাত iQOO3 ৰ 4G ভেৰিয়েন্টটো আপোনাৰ কাৰণে সকলোতকৈ ধুনীয়া ধৰণৰ হ'ব
কমেণ্টত মোক জনাব যে iQOO3ৰ 5G ভেৰিয়েণ্টটো আপুনি বেছি ভাল পাইছে নে 4G ভেৰিয়েণ্টটো আপুনি কিনাটো বেছি প্ৰিফাৰ কৰিব বন্ধুসকল কমেণ্টত মোক লগতে জনাব যে iQOO3টো আপোনালোকে কেনেকুৱা পালে আৰু আগলৈ iQOOৰ পৰা আপোনালোকে কেনেকুৱা ধৰণৰ ফোনৰ এক্সপেক্টেশ্যন ৰাখিছে যিকি নহওক ভিডিঅ'টো যদি ভাল লাগিলে লাইক এটা কৰি দিব নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব যদি চাইছে ফেচবুকত আমাৰ পেজটো লাইক কৰিব যদি চাইছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় আই অসম